জিরো সূতাৰে বোৱা হয়। হেল্ল' ফ্ৰেণ্ডছ, মই ভৱানী, ভৱানী ডিজাইন চেনেলৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি মই আপোনালোকক দেখুৱাম ভাবিছোঁ মিচিং ট্ৰেডিশ্যনেল ড্ৰেছ গেৰ' পটালি ডিজাইন। চ' আপোনালোকে ভিডিঅ'টোৰ শেষলৈ চাই থাকিব স্কিপ নকৰাকৈ, আৰু তেন্তে বলক মেইন ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। প্ৰথমতে মই দেখুৱাম ভাবিছোঁ ব্লু কালাৰ এখন। এয়া চাওক, খুব ধুনীয়াকৈ কাম কৰা হৈছে। ইয়াত অৰেঞ্জ কালাৰ, য়েল্ল' কালাৰ, হোৱাইট কালাৰ, ৰেড কালাৰ, এইকেইটা কালাৰেৰে কাম কৰা হৈছে। আৰু কিনাৰত এনেকৈ সৰু সৰুকৈ ফুলবোৰ দিয়া হৈছে। গেৰবোৰ যিকোনো ষ্টাইলতে পিন্ধিব পাৰে, নিজেও ডিজাইন কৰি পিন্ধি ল'ব পাৰে, আৰু গালে হিচাপতো ব্যৱহাৰ কৰিব পাৰিব। টপছৰ লগত এনেকৈ পিন্ধিলেও খুব ধুনীয়া হয়। আৰু মিচিং বোৱাৰীসকলে এনেকৈ পিন্ধে। আৰু এনেকৈ ছাইডত ল'লেও বহুত ধুনীয়া হয়। এনেদৰে দুপাট্টা ষ্টাইলত ল'লেও খুব ভাল লাগে আৰু ষ্টাইলিছো লাগে। এনেকৈ এয়া চাওক, যিকোনো মেখেলাৰ লগত এনেকৈ পিন্ধিব পাৰিব। আৰু দৰকাৰী হ'লে ঠাণ্ডা দিনত স্কাৰ্ফ হিচাপেও ব্যৱহাৰ কৰিব পাৰিব এনেদৰে, কাৰণ বোৱা কাপোৰবোৰ গৰমে থাকে আৰু দেখিবলৈও বহুত ধুনীয়া হয়। নেক্সটত মই দেখুৱাইছোঁ বগা কালাৰ এখন। এখন চাওক, ইয়াত দুটা কালাৰেদি কাম কৰা হৈছে। এনেকুৱা গেৰবোৰ আপোনালোকে হয়তো দেখিয়ে থাকে, কাৰণ মিচিংসকলৰ বিয়াত এনেকুৱা গেৰবোৰ পিন্ধিব দিয়ে। আৰু গাভৰুসকলেও লিগাং হ'লে, গুমৰাক নাচোতে এনেকুৱা গেৰবোৰ ব্যৱহাৰ কৰে। আৰু এখন হৈছে বেলেগ পটালি, অকণমান বেলেগ হয়। এনেকুৱা ধৰণৰ পটালিবোৰ খুব ব্যৱহাৰ কৰে আৰু ধুনীয়াও হয়। এনেকুৱা ধৰণৰ পটালিবোৰ আপোনালোকে গালে হিচাপত ব্যৱহাৰ কৰিলেও বহুত ধুনীয়া হয়। টপছৰ লগত পিন্ধিলে গালে হিচাপত খুব ধুনীয়া লাগে দেখিব। আৰু বোৱাৰীসকলেও এনেকৈ লৈ পিন্ধে। এনেকৈ পিন্ধি নতুনকৈ কেঁচুৱা জন্ম দিলে এনেকুৱা পটালিবোৰ খুব ব্যৱহাৰ কৰে। এনেকুৱা পটালিবোৰ দৰকাৰী হয় বুলি কয় বোৱাৰী, কেঁচুৱা নতুনকৈ জন্ম দিয়াৰ পাছত এনেকুৱা পিন্ধিলে ভাল বুলি কয়। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ লগ পাম অন্য এটি ভিডিঅ'লৈ।